মাইনকাছৰ পূৰ্বাঞ্চলত ইতিমধ্যে দেখা গৈছে যে এম বি আই তালাচী অভিযান চলাইছে, যে যিবিলাক যান বাহনৰ বৈধ নথি পত্ৰ নাই সেইবিলাক যান বাহনৰ প্ৰতি কিন্তু ইতিমধ্যে এম বি আইয়ে তালাচী অভিযান অব্যাহত ৰাখিছে মাইনকাছৰ পূৰ্বাঞ্চলত জাংগাল ব্লকৰ সন্মুখত। আৰু মই পৰিৱেশখিনি দেখাই আছোঁ যে ইয়াত কেনেদৰে এম বি আইয়ে তালাচী অভিযান চলাইছে, যে বৈধ নথি পত্ৰ নোহোৱা গাড়ী তেওঁলোকে ইতিমধ্যে তালাচী চলোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে দেখা গৈছে যে এনেদৰে তেওঁলোকে তালাচী অভিযান চলাইছে, যে যিবিলাক যান বাহনৰ বৈধ নথি পত্ৰ নাই, মই এটা কথা কৈছোঁ যে বৈধ নথি পত্ৰ নোহোৱা গাড়ী আৰু হেলমেট নথকা গাড়ী চালকৰ বিৰুদ্ধে কিন্তু তেওঁলোকে ইতিমধ্যে অভিযান চলাইছে আৰু কেইবাটাও বাহন তেওঁলোকে ইতিমধ্যে জব্দ কৰিছে। যে নথি পত্ৰ খেলি মেলি থকা ইতিমধ্যে দেখা গৈছে আৰু নথি পত্ৰ খেলি মেলি থকাৰ বাবে কিন্তু তেওঁলোকে এনেকুৱা বাহনবিলাক জব্দ কৰিছে। মই এটা নিউজ প্লাছৰ দৰ্শকসকলক দেখাইছোঁ যে মাইনকাছৰ পূৰ্বাঞ্চলৰ পৰা পৰিৱেশখিনি দেখাইছোঁ যে এম বি আই ইয়াত হঠাতে তালাচী অভিযান চলাইছে আৰু তালাচী অভিযানৰ মাজত তেওঁলোকে দেখা গৈছে যে কেইবাটাও গাড়ী তেওঁলোকে জব্দ কৰিছে। বৈধ নথি পত্ৰ নাই নাইবা কোনোবা ধৰণৰ যান বাহন আৰক্ষীৰ আইন যিটো আছে সেইটো উলংঘা কৰিছে। উলংঘা কৰাৰ পিছত এনেদৰে তেওঁলোকে কিন্তু তালাচী অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু কেইটামান গাড়ী আমি ইতিমধ্যে দেখা পাইছোঁ যে দানিছ প্লাছৰ দৰ্শকসকলক দেখাইছোঁ যে কেইটামান গাড়ী কিন্তু তেওঁলোকে জব্দ কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে ইতিমধ্যে যিবিলাক কাম কাজ আছে সকলোবিলাক কাম কাজ কৰিছে। যিহেতু দেখা গৈছে যে এনেদৰে তেওঁলোকৰ যি তালাচী অভিযান আছে বিভিন্ন সময়ত দেখা যায় যে এনেদৰে তেওঁলোকে তালাচী অভিযান চলাই থাকে আৰু আজিও ব্যতিক্ৰম নহয় মাইনকাছৰ পূৰ্বাঞ্চলৰ মাজত আজিও দেখা গৈছে যে এনেকুৱা তালাচী অভিযান চলাই আছে যে যিবিলাকৰ বৈধ, মই এটা কথা আকৌ কৈছোঁ যে বৈধ নথি পত্ৰ নোহোৱা আৰু যিবিলাক যান বাহন আইন উলংঘা কৰিছে সেইবিলাকৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু এনেদৰে অভিযান চলাইছে। ছাৰ কি ক'ব, ইতিমধ্যে আপোনালোকে মানে কেনেকৈ অভিযান চলাইছে, কিহৰ বাবে অভিযানখিনি চলাইছে? হয়, আমি ইয়াতে বহুত বিভিন্ন ধৰণৰ আমি টেক্স ফেইল গাড়ী পাবলৈ সক্ষম হৈছোঁ। টেক্স ফেইল, ফিটনেছ, পলিউশ্যন, ইঞ্চুৰেঞ্চ, মেক্সিমাম গাড়ী আমি ইয়াতে টেক্স ফেইল পাবলৈ সক্ষম হৈছোঁ। চ' সেইবাবে আমি হয় বহুত নথি পত্ৰটো আপোনাৰ বিভিন্ন ধৰণৰ নথি পত্ৰ খেলি মেলি পাইছোঁ, তাৰ বাবে আমি ইয়াতে জইণ্ট অপাৰেশ্যন চলাবলৈ আমি আহিছোঁ ইয়ালৈ আৰু ভালেখিনি আমি গাড়ীখনক পাবলৈ সক্ষম হৈছোঁ। আমি গাড়ী এতিয়ালৈ চাৰিখন জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু কিছুমান গাড়ী আমি ইয়াত এতিয়া থানালৈ লৈ যাব লাগিব কাৰণ ইয়াতে বিভিন্ন ধৰণৰ সমস্যা আছে। সেইবাবে হয় আমি চলাই আছোঁ হেলমেটৰ অপাৰেশ্যন, আপোনালোকে খবৰ পাবই আমি চলাই আছোঁ। আমি হাঠিঙি মাৰি পৰা আজি ইয়ালৈ আহিছোঁ, আমি সদায় আমি চলি আছোঁ অপাৰেশ্যন। সেইটো আমি কিছুমান গাড়ী পৰিস্থিতি সাপেক্ষে চাব লাগিব, কিছুমান গাড়ী ইয়াতে জব্দ কৰা হৈছে, কিছুমান গাড়ী আমি অফিচলৈ নিব লাগিব। হয়, এটা কথা স্পষ্টভাৱে কৈছে যে বৈধ নথি পত্ৰ নোহোৱা আৰু হেলমেট নথকা গাড়ীৰ বিৰুদ্ধে কিন্তু তেওঁলোকে এনেকুৱা অভিযান চলাইছে আৰু ইতিমধ্যে কেইবাটাও গাড়ী তেওঁলোকে জব্দ কৰিছে, হাতীমাৰীলৈ লৈ যোৱাৰ এটা পৰিকল্পনা কৰিছে। যিহেতু বৈধ নথি পত্ৰ নাই আৰু এনেকুৱা গাড়ীৰ বিৰুদ্ধে কিন্তু বিভিন্ন সময়ত দেখা গৈছে যে মাইনকাছৰ বিভিন্ন ঠাইত তেওঁলোকে অভিযান চলাইছে, আজিও কিন্তু ব্যতিক্ৰম নহয় এম বি আই অভিযান চলাইছে। মই দানিছ প্লাছৰ দৰ্শকসকলক গাড়ীৰ দৃশ্যখিনি দেখাবলৈ চেষ্টা কৰিছোঁ যে তেওঁলোকে কিন্তু ইতিমধ্যে কেইবাটাও গাড়ী ইতিমধ্যে জব্দ কৰিছে, সেইসমূহ গাড়ী কিন্তু তেওঁলোকে হাতীমাৰীলৈ লৈ যোৱাৰ এটা পৰিকল্পনা কৰিছে। দানিছ প্লাছৰ দৰ্শকসকলক মই পোনে পোনে কিছু দৃশ্য দেখাই আছোঁ যে ইয়াৰ পৰা যিহেতু দেখা গৈছে যে কেইবাটাও গাড়ী তেওঁলোকে জব্দ কৰিছে বৈধ নথি পত্ৰ নোহোৱা, আৰু তেওঁলোকে কিন্তু এটা কথা কৈছে যে দুচকীয়া বাহনৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে এটা অভিযান চলাব বা চলাই আছে, তেওঁলোকে এম বি আইৰ ফালৰ পৰা চলাই আছে, যে দুৰ্ঘটনাৰ কথা যেতিয়া আহে তেতিয়া কিন্তু হেলমেটৰ কথাখিনি নুই কৰিব নোৱাৰি, হেলমেট থাকিলে কিন্তু সকলোৰে জীৱন সুৰক্ষিত থাকে, সেইটোৰ প্ৰতি কিন্তু তেওঁলোকে গুৰুত্ব আৰোপ কৰিছে যাতে কোনোবা ধৰণৰ অবৈধভাৱে আৰু ইলিগেলভাৱে গাড়ীখিনি চলাচল কৰিব নোৱাৰে, বৈধ নথি পত্ৰ নোহোৱাকৈ তেওঁলোকে যাতে গাড়ীখিনি চলাচল কৰিব নোৱাৰে। মই সেই পৰিৱেশখিনি দেখাই আছোঁ যিহেতু দেখা গৈছে যে যান বাহন আইন যিটো আছে এম বি আই কিন্তু মাজে মাজে ইয়াত কিন্তু তেওঁলোকে তালাচী অভিযান অব্যাহত ৰাখে। বৈধ নথি পত্ৰ তেওঁলোকে এটা কথা সকলো সময়তে স্পষ্টভাৱে কয় যে বৈধ নথি পত্ৰ লৈ তেওঁলোকে গাড়ী চলাবলৈ সকলোকে অনুৰোধ কিন্তু তেওঁলোকে জনাইছে আৰু আজিও কিন্তু ব্যতিক্ৰম নহয় যে বৈধ নথি পত্ৰ নাথাকিলে তেওঁলোকক সকলোকে এটা আহ্বান জনায় সকলো সময়তে যে বৈধ নথি পত্ৰ লাগিব আৰু দুচকীয়া বাহনৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু হেলমেটৰ কিন্তু গুৰুত্ব সকলো সময়তে দি থাকে আৰু কিছু তো তেওঁলোকে জৰিমানা বিহিব নাইবা তেওঁলোকৰ যিটো আইন আছে আইন অনুযায়ী তেওঁলোকে ব্যৱস্থা হাতত ল'ব। কিন্তু এটা কথা বাৰে বাৰে ক'ব লাগিব যে এম বি আই বিভিন্ন সময়ত অভিযান চলাই দুচকীয়া বাহন হওক নাইবা চাৰিচকীয়া বাহন হওক বৈধ নথি পত্ৰ আৰু হেলমেটৰ প্ৰতি কিন্তু তেওঁলোকে গুৰুত্ব বেছি দিয়া পৰিলক্ষিত হৈছে।